আমি এতিয়া এটা ইন্টারভিউ লবলে ওলাইছো। ইন্টারভিউটো লম আমি তামিম ওয়াজিরৰ ওচৰত। এয়া মোৰ লগত এতিয়া তামিম ওয়াজির আছে। তামিম ওয়াজির, তোমাৰ স্কুল খুলিলে নেকি? অঁ, তো কেতিয়া খুলিব কিবা গম পাইছা নেকি? তো পঢ়া শুনা চলি আছে তোমাৰ? অঁ, কেলে এনেই পঢ়া নাই? অঁ, অনলাইন ক্লাছ হয়নে? আব্বা মায়ে খোলে খুব পিতে বোলে পঢ়াওঁতে হয় নেকি? কেতিয়াবা কেতিয়াবা অনলাইন ক্লাছ হয়। আৰু আব্বা মায়ে পিতে নেকি পঢ়াওঁতে? কোনে পিতে? কোনে পিতে? আব্বাই পিতে। তোমাক বোলে পিতাৰ আগতে তুমি চিঞৰ বাখৰ কৰি দিয়া, বোলে কান্দা কাটা কৰি অৱস্থা নাইকিয়া কৰি দিয়ে, হে হয় নেকি? মানে পিতা চিঞৰ বাখৰ আৰম্ভ হৈ যায়, হে তেতিয়া পিতাটো বন্ধ হৈ যায়, হে? আৰু আছামিজটো লিখিবলৈ অলপ দিগদাৰ হয় ন, হে? কোনটো ছাবজেক্ট আটাইতকৈ ভাল লাগে তোমাৰ? ইংলিছ আৰু মেথছ। তো মেথছ এটা দিওঁ নেকি এতিয়া? হে এতিয়া এতিয়া নপঢ়া? অ'কে অ'কে, ঠিক আছে। তেতিয়া স্কুল তেতিয়া এতিয়া নুখুলিব ন? আৰু কিবা ক'বা নেকি আমাৰ চাই থকা মানুহখিনিক? একো নোকোৱা, পঢ়িব মেলিব। অঁ, তুমি কিবা এটা কৈ দিয়াহি। কৰোণা ভাইৰাছ ক'ৰপৰা আহিলে? অঁ কোৱা। অঁ, আন্তঃজিলা খুলিলে। অ'কে, এয়া আছিলে আমাৰ মাহী আৰু এয়া তামিম। তামিম আৰু পিছফালে আমাৰ পিছফালে কথা নোকোৱা ইয়াত জেইনাব হয়, তাইৰ পৰা আমি বায়'ডাটা ল'ব নোৱাৰোঁ। তাই পুৰা ফূৰ্তি কৰি আছে ইয়াতে। চ' ঠিক আছে, এইটো ভিডিঅ' আপলোড দি আছোঁ আমি অতি সোনকালে। বাই বাই। নমস্কাৰ, বাই বাই।